হাই, হ্যালো, নমস্কাৰ, গুড মৰ্ণিং। একদম ৰাতিপুৱা ৰাতিপুৱা একদম কুঁহিয়াৰ সৈতে আপোনালোকৰ লগত ব্লগটো ষ্টাৰ্ট কৰিলোঁ। মানে ব্ৰাদাৰ ইন লৈ উঠি গ'ল অকণমান আগত, খাইলোঁ। ইফালে ৰাতিপুৱা ৰাতিপুৱা বজাৰ আনিলে, বজাৰ মানে কি আৰু, ৰান্ধিব গৈ চাব একোৱে নাই। পিছত চকত গৈ কিনে ৰহি আৰু আলু লৈ আহিলে। মোৰ মানে এটা বেড হেবিট হয়, যেতিয়া ৰান্ধিব যাওঁ তেতিয়াহে গম পাওঁ ইটো নাই সিটো নাই সিটো নাই। চ' এনেকৈ ভাজিম আৰু আলুৰ লগত দি, উৰহি চাৰি পাঁচটামান দি বনালে বহুতেই টেষ্টি লাগে ভাজিটো। ভাজিত আৰুনো কি দিম? ইফালে দিলোঁ অকণমান হালধি গুড়ি, জিৰা গুড়ি, পিঁয়াজ অকণমান ৰঙচুৱা হ'ব পৰাকৈ ভাজিখিনি ঢালি দিলোঁ। এতিয়া অকণ লৰাই ঢাকনিৰে ঢাকি দিম। ইফালে মোৰ ভাজি ৰেডি, একদম গৰম ভাতৰ লগত খালে বহুতেই টেষ্টি লাগিব। আৰু মানে মোৰ ভাজিত মানে কি হয়, এটা অকণমান মানে অকণমান পানী দিওঁ, চেপচেপীয়া হয় আৰু সিজাই চোৱাত অকণমান ভাল হয়। আৰু ইফালে বনালোঁ মই বুটৰ দালি লগত কাবুলী বুট, আৰু ইফালে ভাতত দিছিলোঁ মই একদম ইজি ট্ৰিক্স আৰু ক'ব গ'লে মোৰ। মই মানে ভাততে দি দিওঁ, উৰহি চাটনি বনাম যিহেতু, উৰহি ইফালে আলু বাকলি গুচাই দিছোঁ, আৰু ইফালে চাটনিটো বনাই লওঁ জলকীয়া, কেঁচা জলকীয়াৰ সৈতে অকণমান, এটা শুকান জলকীয়া বেছি দিয়া নাই। আৰু এয়া চব কম সময়ৰ ভিতৰত একদম ভাতত দি দিলোঁ, আৰু ভাতৰ লগতে উৰহিকেইটাও সিজি গ'ল, আলু সিজি গ'ল, আৰু আলুৰ বাকলিকেইটা অকণমান গুচাই দিলে ভাল আৰু, এনেও দিব পাৰি। চ' ইফালে মোৰ ৰেডি হ'ল মোৰ চাটনি, এতিয়া অকণমান খাই লওঁ গৰমা গৰমে ভাতৰ লগত। মই হাতেৰেই দিলোঁ, হাততকৈ আৰু ভাল মেচিন নাই আছে চাটনি বনাবলৈ। আপোনালোকে এইবিলাকো ব্যৱহাৰ কৰিব পাৰে যদি কাৰোবাৰ হাতত জ্বলা লাগে তেনেকুৱাভাৱে, বাট মোৰ আৰু এক্সপেৰিয়েঞ্চ হৈ গ'ল দিয়কচোন, দুবছৰীয়া এক্সপেৰিয়েঞ্চ। চ' মোৰ চাটনি ইফালে ৰেডি হৈ গ'ল, ইফালে বাকলিকেইটা মানে অকণমান এইবিলাক গুচাই দিলোঁ আৰু। একদম ঘৰুৱা ৰেচিপি, আৰু আগৰ দিনত আইতাহঁতে বনোৱা এনেধৰণৰ ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ, আৰু একদম চিম্পল আৰু কম সময়ৰ ভিতৰত ৰেচিপিটো শ্বেয়াৰ কৰিলোঁ। আপোনালোকে এনেদৰে বনাই খাব আৰু কমেণ্ট বক্সত জনাবলৈ একদমেই নাপাহৰিব। আজিলৈ আহিছোঁ মই বিন্দাছ শামিম, পুনৰ লগ পাম আপোনালোকক মোৰ ইউটিউব চেনেলত। বাই বাই।